লোকসভা নিৰ্বাচনৰ পাছতে আমি সংসদত শপত গ্ৰহণৰ কাৰণে যাবলগীয়া হ'ল। তাৰ পিছতেই ৰাষ্ট্ৰপতিৰ আমাৰ অভিভাষণ হ'ল আৰু কেইটামান দিন আমি সংসদত থাকিবলগীয়া হ'ল। সেইকাৰণে মোৰ 2টা দিন ইয়ালৈ অহা দেৰি হ'ল। মই অহাকালি অহা কথা আছিল, কিন্তু যিহেতু এদিন আগতে আমাৰ সংসদ শেষ হ'ল, সেইদিনাই মই আহি আজি ৰেলেৰে আহি কোকৰাঝাৰ পালোহি। আৰু কোকৰাঝাৰৰ পৰা এতিয়া মই বাকী ধুবুৰী লোকসভা সমষ্টিৰ বিভিন্ন পানী হোৱা ঠাইবিলাক, বানপানী হোৱা ঠাইবিলাক মই পৰিভ্ৰমণ কৰিবলৈ ওলাইছোঁ। নিৰ্বাচন হোৱাৰ পাছতে উশাহ ল'বই পোৱা নাই, বিভিন্ন অভাৱ অভিযোগ, মানুহৰ দুৰ্দশা। এই সময়খিনিত মই কোকৰাঝাৰত যিহেতু ৰেল ষ্টেচনত নামিলোঁ, কোকৰাঝাৰতো আমাৰ কংগ্ৰেছ কৰ্মীসকল আহি ইয়াত আমাক এই সময়খিনিত দেখা কৰিছে। মই এই সময়খিনিত আপোনালোকক বেছি কথা ক'ব খোজা নাই, কাৰণ এতিয়া মই বানপানীত কবলত পৰা লোকসকলক দেখা কৰিবলৈ যাম। এই সময়খিনিত আপোনাৰ বানপানীৰ কথা সকলোৱে কৈ আছে, কিন্তু বহু ঠাইত বানপানীৰ পিছত আপোনাৰ গৰাখহনীয়া হয়, কিন্তু এতিয়া বহু ঠাইত বানপানী আৰু গৰাখহনীয়া একেলগে হৈ আছে। গতিকে এই সমস্যাবিলাক আমাৰ বহুতে বুজি নাপায়, বিশেষকৈ দিল্লীত, দিল্লীত গৰাখহনীয়া কথাখিনি ভালকে বুজি নাপায়। ফ্লাডটো আমি বুজাবলৈ কিছু কিছু ক্ষেত্ৰত সক্ষম হ'লেও আমাৰ যিটো গৰাখহনীয়া, সেই গৰাখহনীয়া বাকী ৰাজ্যবিলাকত ইমান বেছিকৈ নাই। আৰু সেইকাৰণে যে শ শ বিঘাৰ মালিক একেদিনাই যে ব্ৰহ্মপুত্ৰ হয় বা তাৰ উপনৈসমূহে উটাই লৈ গুচি যায় বা পানীৰ মাজলৈ যে তেওঁলোকৰ 9 বিঘা মাটিলৈ যায়গৈ, নিমিহঁতে 100 বিঘা মাটিৰ মালিক যে ৰাস্তাৰ ভিখাৰী হয়, এই কথাবিলাক দিল্লীত বুজাবৰ কাৰণে আমাৰ যদিও কষ্ট হ'ব, মই সংকল্প লৈছোঁ যে লোকসভাৰ ভিতৰত, লোকসভাৰ বাহিৰত এক পৰিৱেশৰ সৃষ্টি কৰি এই সমস্যাটো সমাধান কৰাৰ কাৰণে মোৰ এটা প্ৰধান কৰ্তব্য হ'ব যে সমষ্টিৰ ৰাইজে অন্যান্য সমস্যাৰ লগতে গৰাখহনীয়া আৰু বানপানীৰ সমস্যাত জৰ্জৰিত হৈ আছে। গতিকে মই আজি আপোনালোকৰ এই কোকৰাঝাৰৰ ৰেল ষ্টেচনলৈ আহি যিসকলে মোক দেখা কৰিছে সেইসকলকো মই এই কথাখিনি জনাইছোঁ আপোনালোকৰ যোগেদি, যে এইবাৰতো আপোনাৰ কোনো সময় নহ'ল আমি লোকসভাত কথা কোৱাৰ কাৰণে, কাৰণ আপোনাৰ এটা সীমিত সময় দিয়া গৈছিলে। গতিকে পৰৱৰ্তী সময়ত এই কথাখিনি বিনা লোকসভাৰ ভিতৰতো আৰু লোকসভাৰ বাহিৰত দিল্লীত ভালকৈ উপস্থাপন কৰি ইয়াৰ নিৰাকৰণৰ কাৰণে সকলোৰে সন্মতি সপক্ষে, সকলোৰে প্ৰচেষ্টাৰে এই জ্বলন্ত সমস্যাটো সমাধান কৰিবৰ কাৰণে মোৰ এটা ডাঙৰ সংকল্প আৰু ডাঙৰ এটা মোৰ এটা অভিপ্ৰায় আছে। এইখিনি কাৰ্যত পৰিণত কৰাৰ ক্ষেত্ৰত আপোনালোকৰ সহযোগ লাগিব আৰু ৰাইজৰো এই ক্ষেত্ৰত সহযোগিতা।